Hi, Priyan. Aji gahori mangkho eta tasty recipe lo aisu tate ako kitiyo kintu kono bonwa nai e bi thake re gahori mangkho hote dekhia ha bangajo hote gahori mangkho mista denga hote gahori mangkho aru koto ki je xaakere gahori mangkho bonwa hoy na hoy ne ise e xaak pithor hote e ar ebar prothom bonwa hoise dei apnaloke koto kintu bisari na pai ahokson কি হাক এবি আর কেনেকৈ মই বনালো এ গাহৰি মাংখ লৈ লৈছো এতিয়া মাংখখিনি ধুনিয়াকৈ বইল কৰিলাম সাধাৰণতে আমাৰ অসমীয়া একেবাৰে খাতি অসমীয়া পদ্ধতিৰে বনাম পিছে হাক বিধ পেলে দে মই বহুত প্ৰকাৰৰ হাকৰ হৈতে গাহৰি মাংখ খাইছো কিন্তু এবিধ হাকৰ হৈতে খোৱাৰ জুতিটো মানে মই আল্টিমেট পালো বিৰাট টেষ্টি হয় আৰু ইয়া কণ বিলাহী লৈ লৈছোঁ ঘৰৰে আছিলে নহৰু আদা কণ দি দিম আৰু পিঁয়াজ কেঁচা জলকীয়া বৰ বিশেষটো গাহৰি মাংসত মছলাৰ দৰকাৰেই নাই মই পিছে একদম মিনিমাম মছলা দি ৰান্ধা কাৰোবাৰ হাতৰ খাইছিলোঁ দেই ইমান সোৱাদ আছিলে সেইটো পিছে বনাব কেতিয়াও পৰা নাই মই আৰু এয়া গাহৰি মাংসখিনি ধুনীয়াকৈ বইল কৰা এইখিনি কাঢ়ি ল'লোঁ এতিয়া বইল এইকাৰণেই কৰিব লাগে গাহৰি মাংস কাৰণ গাহৰি মাংস বইল কৰি খালে চেফ বুলি মনা যায় নহ'লে ইয়াতে বহুত কিবাকিবি থাকে বুলি কোৱা হয় দেই পৰাপক্ষত পানীটো এবাৰ পেলাই ল'লোঁ আৰু আদা নহৰুকণ পিচি ল'লোঁ কেঁচা জলকীয়া কিমান খাই অকণমান জ্বলা টেষ্ট হ'লে বহুত ভাল লাগে তাতে বতৰটো এইকেইদিনটো খুব বেছি একদম মানে মজা বতৰ হৈ আছে ৰাতি হ'লে বৰষুণ দিয়ে দিনত হ'লে অকণমান ৰ'দ দিয়ে নহয় নে এনেকুৱা বতৰত খাবলৈ বহুত ভাল তাৰপিছত কেৰাহীত মাষ্টাৰ্ড অইল দুচামুচ দি লৈ কেঁচা জলকীয়া দুটা ফুটালোঁ ফুটাই এই বইল কৰি লোৱা পৰ্কখিনি দি দিছোঁ সকলো আমাৰ পৰ্ক ভাল পোৱা মুখত গাহৰি মেইন হয়নে নহয় বাৰু সঁচাকৈ গাহৰি মেইন এইটো টেষ্ট সকলোৰে প্ৰিয় প্ৰায় সকলোৰে আৰু তাৰপিছতে এয়া পিঁয়াজ দি দি অলপ দেৰি ঢাকি দিলোঁ আৰু যিটো বিশেষ পাচলিৰ সৈতে শাকৰ সৈতে মানে বনাম বুলি লৈছিলোঁ সেইটোৱে চাওক এইটো আপোনালোকে চিনি পাইছেই চাগে পিৰালি পালেং ইমান জুচি এটা মানে ফ্লেভাৰ থাকে এই পালেংবিধৰ পিৰালি পালেংবিধৰ সাধাৰণতে পালেঙৰ সৈতেও বহুতে গাহৰি মাংস বনাই খাইছে কিন্তু পিৰালি পালেঙৰ সৈতে মই জনাত খুব সম্ভৱ কোনেও খোৱা নাই এইটোৱে ইউটিউবৰ প্ৰথম ভিডিঅ' চাগে তাৰপিছত এতিয়া এয়া ধুনীয়াকৈ একদম মানে এইখিনি অলপ বুঢ়া বুঢ়া থালবিলাক আঁতৰাই লৈ এইখিনি ধুনীয়াকৈ ধুই খালি লওঁ তাৰপিছত এতিয়া এবাৰ চাই লওঁ মাংসখিনি ধুনীয়াকৈ মানে এয়া অইল ওলাই আহিছে দেখিছেনে যিহেতু পৰ্কৰ বেলিটোৰ পৰাতো আৰু অইল ওলাই সকলোৱে জানে আৰু সেইটো মজাটোৱেতো সকলোৱে বিচাৰে হয়নে নহয় বাৰু বাৰু আপোনালোকে জনাবচোন আৰু কি কি পদ্ধতিৰে আপোনালোকে গাহৰি মাংস খায় বইল কৰিটো খোৱাই হয় নহয়নে মচন্দৰী পাতৰ সৈতেও খায় চাগে তাৰপিছত এয়া আলু দুটা ঘৰুৱা আলু দি দিলোঁ দুটা দুফাল কৰি তাৰপিছত নিমখ হালধি দি দিছোঁ আৰু ইয়াতে এতিয়া পিচিলোঁ আদা নহৰুকণ দি দিম আৰু আকৌ এঢাকোন দি দিম গাহৰি মাংস যিমান দেৰি সিজাব পাৰি সিমানেই ভাল বোলে মই পিছে মোৰ চেনেলটোত এইটো প্ৰথম বনাইছোঁ প্ৰথম মানে দিছোঁ দেই আপোনালোকৰ সন্মুখলৈ গাহৰি মাংস নিশ্চয় আপোনালোকে চাই ভাল পাব আৰু এটা ইউনিক হাতেৰে বনাইছোঁ যিহেতু প্ৰথমবাৰৰ বাবে ইউটিউবত হয়তো এয়া মই বনাইছোঁ আপোনালোকেও ঘৰত বনাই খাই চাব যদি ভাল লাগে মোক কমেণ্ট কৰি জনাব দেই আৰু এয়া এতিয়া ঢাকি দিম অকণমান সময়ৰ কাৰণে তাৰপিছতে শাকখিনি এতিয়া কাটি লওঁ শাকখিনি একেবাৰেতো আৰু দীঘলে দীঘলে দিব নোৱাৰি পাৰিলেতো আৰু বেছি ভাল কাৰণ ইমান জুচিলা মানে ইমান বেছি ৰসাল হয় কোমল হয় তো মই অকণমান ডাঙৰকৈ কাটি দিছোঁ এটা ক্ৰিমি টেক্সচাৰ আছে আমি সাধাৰণতে মাছৰ সৈতে পিৰালি পালেং খাওঁ নহয়নে কিন্তু মাংসৰ সৈতেও ইমান সোৱাদ হয় একদম লেটু সেটু হৈ যায় মাংসৰ লগত এনেকৈ ডাঙৰ ডাঙৰকৈ মই কাটি ল'লোঁ তাৰপিছত মাংসখিনি এবাৰ চাওঁচোন আহক মাংসখিনিও সেইয়া প্ৰায়ে সিজি গৈছে দেই
আৰু এইখিনিতে মই আপোনালোকক মনত পেলাই দিওঁ দেই, যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিব দেই, আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মই যি ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যন আপোনালোকৰ পোনপটীয়াকৈ গুচি যাব, আৰু যদি ভাল লাগে লাইক কমেণ্ট কৰি জনাব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই। আৰু অকণমান শুকান জলকীয়া গুড়ি দি দিলোঁ, অপশ্যনেল, আপোনালোকে যদি নাখায় নিদিলেও কথা নাই। তাৰপিছত এয়া বিলাহীখিনি, কণ বিলাহীখিনি, চেৰি টমেট'খিনি দি দিলোঁ। এতিয়া এইখিনি বিলাহীখিনিৰ পৰা অকণমান মানে বিলাহীখিনি অকণমান মানে সিজিবলৈ দিলোঁ। দিয়াৰ পিছত এতিয়া শাকখিনি দিব পৰা হৈ গৈছে, 80% মান মাংস সিজাৰ পিছতে আৰু শাক দিব পাৰে, আৰু এয়া একেবাৰে গাহৰি মাংসৰ তেল পূৰা ওলাই গ'ল। এতিয়া এই তেলতে এই যিখিনি কাটি লোৱা শাকখিনি দি দিম, শাকখিনি মানে তাৰ পৰাও এটা পানী ওলাব আৰু সেই পানীটোতে গাহৰিখিনি একদম ধুনীয়াকৈ সিজি যাব। একদম বনাই খাই চাবচোন দেই, যদি আপোনালোকে পিৰালি পালেঙৰ সৈতে খোৱা নাই, হয়তো বহুতে ঘৰত বনাই খাই চাইছে। মই পিছে প্ৰথম এইকাৰণেই কৈছোঁ যে ইউটিউবৰ কোনো ভিডিঅ' দিয়া নাছিলে, যদি মইতো কিন্তু পোৱা নাই। আৰু এয়া অলপ অলপকৈ দিছোঁ, মানে পিৰালি পালেংখিনি একেবাৰতে দি দিয়া নাই, এয়া লগতেতো আৰু একেবাৰে পমিয়ে যায়, হয়নে নহয়? মই পিছে আগতে এবাৰ ক'ত খাইছিলোঁ জানে, পিৰালি পালেঙতে নহয়, স্মকি মানে পৰ্ক খাইছিলোঁ মাৰ্গেৰিটা এখন খাচী মানে ৰেষ্টুৰেণ্টত, ইমান ধুনীয়া টেষ্ট আছিলে নহয়, আনবিলিভেবল। আৰু বহুত জেগাত খাইছোঁ, কিন্তু কিছুমান বনোৱাৰ পদ্ধতিত মানে একদম আল্টিমেট টেষ্ট এটা হয়। আৰু তেনেকৈ এবাৰ ফ্ৰেণ্ড এজনৰ ঘৰত খাইছিলোঁ, তেখেতৰ হাতেৰে একদম মিনিমাম মছলাৰে তেখেতে বনাইছিলে, ইমান টেষ্টি, পিছে শিকাহে নহ'ল। তাৰপিছত এয়া এতিয়া কমি একেবাৰে জুচি জুচি ভাব আহি গ'ল, খবৰেই হৈ গ'ল, চাওকচোন। পিছে মই ইয়াতে অকণমান গৰম মছলা এড কৰি দিম দেই। এতিয়া গৰম ভাতৰ সৈতে গাহৰি মাংস একেবাৰে লেটিয়াই লৈ তেলৰ সৈতে খোৱাৰহে কথা, আৰু এইটো একেবাৰে আল্টিমেট টেষ্ট হয় সকলোৰে, গাহৰি মেইন, হয়নে নহয় বাৰু? আৰু ভিডিঅ'টো কেনে পালে মোক পিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই, আৰু মোৰ ভিডিঅ'টো আপোনালোকে ধুনীয়াকৈ চাব বুলি মই আশা কৰোঁ, যিহেতু মোৰ চেনেলত গাহৰি মাংসৰ এইটো প্ৰথম ভিডিঅ'। আৰু কমেণ্ট কৰি মোক জনাব আপোনালোকে এয়া বনাই নে নবনাই এনেকৈ, আৰু এবাৰ ঘৰত বনাই খাই চাব। আৰু এতিয়া আৰু কিনো ক'ম, খোৱাৰ কথা মজা মাৰি একেবাৰে, হয়নে নহয়? বতৰো ধুনীয়া খুব। আৰু এটা নতুন ৰেচিপি, এনেকৈ ইউনিক ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ দেই।